তদন্ত তো যে কোনো ঘটনা হলে তদন্ত হবই লাগে, হবই। আমি নিজেও পিওত গৈছোঁ, যেটো গ্রাউন্ডত আছে সেইটো গৈছোঁ। আমি বাকী যিমান এইটো প্রেলিমিনারি ইনভেস্টিগেশন কৰিব লাগিছে সেইটো আমি কৰিছোঁ। তো কৰাৰ পিছত যে তাৰ লগত আৰু একজন মানুহ ধৰা পৰিছে যে তাত স্পটত আছে, তাকো আমি সোধপোছ কৰিছোঁ। তো আমি যিটো গম পাইছোঁ, এইটো ইমান দেখো কি হয় কি যাৰ মানুহৰ ঘৰৰ হয় না, তো আই কেন আণ্ডাৰষ্টেণ্ড তাৰ পেৰেণ্টছৰ বহুত বাৰ সেইটো ড্ৰাগছটো এনেকুৱা বস্তু হয় কি মানুহ ঘৰৰ মানুহ গমেই নাপায় আমাৰ ল'ৰা ছোৱালী কি কৰি আছে। সেইটো ধৰাৰ পিছতেই গম পায় কি কি হৈছে। হয়তো আমি কোৱা নাই কি বহুত পুৰণা পাপি আছিলে বা কি আছিলে, হয়তো নতুনকৈ ষ্টাৰ্ট কৰিছে। আজি যেতিয়া গম পালে আমাৰ টীম কি তাত আছে, তো সেইকাৰণে দুজনক চিভিলত পঠাব লাগে, কিয়কি চিভিল কাপোৰত নগ'লে মানুহ পলাই যায়। যেতিয়া দুজন চিভিল কাপোৰত তাত গৈছে, তো গৈ যেতিয়া তাক গম পালে কি সেই মানুহটো প্ৰথমে কৈছে তাক ছাস্পিচন কৰিছে, যিটো আমি ইয়াত সোধপোছ কৰাৰ পিছত যিটো গম পাইছোঁ কি ছাস্পিচন কৰিছে, কোনে হয় ভাই এইটো পলাও ইয়াত দিয়া, সেই তেতিয়া কৈ দিলে আমি পুলিচৰ হওঁ। যেতিয়া কোৱাৰ লগে লগে পুলিচ আছোঁ, তাৰ ওপৰত আটাক শুরু কৰি দিলে। যি আটাক হ'ল, তো আটাক হোৱাৰ পিছত নিশ্চয়তো আমি পুৰা দুজনো আছিলে, বেছি পুলিচ তেতিয়া না আছিলে, তেতিয়া মাৰ খাব আৰম্ভ কৰিলে পুৰা। তাৰপিছত মানুহ পিছত দিয়ে দৌৰি আহিছে আমাৰ পুলিচৰ মানুহ, তাত অভাৰ পাৱাৰ কৰাৰ টাইমত সেইটো যিটো ফায়াৰিংটো হ'ল, জাষ্ট বিকজ সেইটো না কৰিলে হয়তো আৰু ইট কুড হেভ বিন এ ফেটেল ইঞ্জুৰি, যিটো অলৰেডি ইঞ্জাৰ্ড হৈছে ফেটেল ইঞ্জুৰি। তো এনেকুৱা এটা চিচুৱেশ্যনত যদি আমি বুজি পাওঁ, আমাৰ সহানুভূতি আছে যদি মানুহ এনেকুৱা কৈ আছে কি, বাট যিটো ইনভেষ্টিগেশ্যন কৰি যিটো সঁচা কথা ওলাই আহিব সেইটো লৈ আপুনি চিন্তা নকৰিব। আমি নিশ্চয় এইটো ইনশ্যৰ কৰিম কি আমাৰ ফেয়াৰ যিটো ইনভেষ্টিগেশ্যন হ'ব লাগে সেইটো হ'ব। বাট সেইটো কোৱা একদম প্ৰথমে মানে কি মানুহ দেখো সব ইমোশ্যনত কথা কৈ আছে, ফেক্ট বেছড কথা ক'ব লাগে। আমি আমাৰ পুৰা টীমৰ এইটো কৰাইছোঁ, মেডিকেল কৰাইছোঁ, তাৰো মেডিকেল হৈছে, বাকী যি আছে আমি কৰিম, আৰু যি সঁচা হ'ব সেইটোৱেই হ'ব। তদন্তটো যিকোনো ঘটনা হ'লে তদন্ত হ'বই লাগে, হ'বই। আমি নিজেও পিঅ'ত গৈছোঁ, যিটো গ্ৰাউণ্ডত আছে সেইটো গৈছোঁ। আমি বাকী যিমান এইটো প্ৰেলিমিনাৰি ইনভেষ্টিগেশ্যন কৰিব লাগিছে সেইটো আমি কৰিছোঁ। তো কৰাৰ পিছত যে তাৰ লগত আৰু একজন মানুহ ধৰা পৰিছে যে তাত স্পটত আছে, তাকো আমি সোধপোছ কৰিছোঁ। তো আমি যিটো গম পাইছোঁ, এইটো ইমান দেখো কি হয় কি যাৰ মানুহৰ ঘৰৰ হয় না, তো আই কেন আণ্ডাৰষ্টেণ্ড তাৰ পেৰেণ্টছৰ বহুত বাৰ সেইটো ড্ৰাগছটো এনেকুৱা বস্তু হয় কি মানুহ ঘৰৰ মানুহ গমেই নাপায় আমাৰ ল'ৰা ছোৱালী কি কৰি আছে। সেইটো ধৰাৰ পিছতেই গম পায় কি কি হৈছে। হয়তো আমি কোৱা নাই কি বহুত পুৰণা পাপি আছিলে বা কি আছিলে, হয়তো নতুনকৈ ষ্টাৰ্ট কৰিছে। আজি যেতিয়া গম পালে আমাৰ টীম কি তাত আছে, তো সেইকাৰণে দুজনক চিভিলত পঠাব লাগে, কিয়কি চিভিল কাপোৰত নগ'লে মানুহ পলাই যায়। যেতিয়া দুজন চিভিল কাপোৰত তাত গৈছে, তো গৈ যেতিয়া তাক গম পালে কি সেই মানুহটো প্ৰথমে কৈছে তাক ছাস্পিচন কৰিছে, যিটো আমি ইয়াত সোধপোছ কৰাৰ পিছত যিটো গম পাইছোঁ কি ছাস্পিচন কৰিছে, কোনে হয় ভাই এইটো পলাও ইয়াত দিয়া, সেই তেতিয়া কৈ দিলে আমি পুলিচৰ হওঁ। যেতিয়া কোৱাৰ লগে লগে পুলিচ আছোঁ, তাৰ ওপৰত আটাক শুরু কৰি দিলে। যি আটাক হ'ল, তো আটাক হোৱাৰ পিছত নিশ্চয়তো আমি পুৰা দুজনো আছিলে, বেছি পুলিচ তেতিয়া না আছিলে, তেতিয়া মাৰ খাব আৰম্ভ কৰিলে পুৰা। তাৰপিছত মানুহ পিছত দিয়ে দৌৰি আহিছে আমাৰ পুলিচৰ মানুহ, তাত অভাৰ পাৱাৰ কৰাৰ টাইমত সেইটো যিটো ফায়াৰিংটো হ'ল, জাষ্ট বিকজ সেইটো না কৰিলে হয়তো আৰু ইট কুড হেভ বিন এ ফেটেল ইঞ্জুৰি, যিটো অলৰেডি ইঞ্জাৰ্ড হৈছে ফেটেল ইঞ্জুৰি। তো এনেকুৱা এটা চিচুৱেশ্যনত যদি আমি বুজি পাওঁ, আমাৰ সহানুভূতি আছে যদি মানুহ এনেকুৱা কৈ আছে কি, বাট যিটো ইনভেষ্টিগেশ্যন কৰি যিটো সঁচা কথা ওলাই আহিব সেইটো লৈ আপুনি চিন্তা নকৰিব। আমি নিশ্চয় এইটো ইনশ্যৰ কৰিম কি আমাৰ ফেয়াৰ যিটো ইনভেষ্টিগেশ্যন হ'ব লাগে সেইটো হ'ব। বাট সেইটো কোৱা একদম প্ৰথমে মানে কি মানুহ দেখো সব ইমোশ্যনত কথা কৈ আছে, ফেক্ট বেছড কথা ক'ব লাগে। আমি আমাৰ পুৰা টীমৰ এইটো কৰাইছোঁ, মেডিকেল কৰাইছোঁ, তাৰো মেডিকেল হৈছে, বাকী যি আছে আমি কৰিম, আৰু যি সঁচা হ'ব সেইটোৱেই হ'ব।